নীলাজ কতানিধক কাণ্ডজ্ঞানহীন অপদার্থ লেতেৰা যি বুলিয়েই গালি নিদিয়ক কিয় আপোনাৰ হেঁপাহ নপলুৱাব এই দৃশ্য দেখি আপোনাৰো লাজ লাগিব খঙে চুলি চুব বৃহস্পতিবাৰে মুকলি হৈছে গণেশগুৰি উৰণীয়া সেতু নিৰ্ধাৰিত সময়তকৈ পূৰ্বে নিৰ্মাণ কৰি উলিওৱা হৈছে সেতুখন আটক ধুনীয়াকৈ সজোৱা হৈছে ৰং তুলিকাৰে গুৰু আসনৰ পৰা আৰম্ভ কৰি অসমৰ কৃষ্টি সংস্কৃতি তুলি ধৰা হৈছে কিন্তু একাংশই যেন মহানগৰীৰ এই সুন্দৰ ৰূপ সহ্য কৰিব নোৱাৰে এয়া চাওক কিদৰে পিকাইছে নতুন দলঙত উন্মোচনত দিনটোতে এই ছবি অসহনীয় প্ৰতিক্ৰিয়া মন্ত্ৰী যোগেন মোহনৰো আমি খালি ৰাইজে এই দলংখন যাতে সদব্যৱহাৰ কৰক দলংখনৰ স্বচ্ছতা বজাই ৰাখিবৰ কাৰণে আহ্বান জনাইছোঁ যাতে বিভিন্ন ধৰণে কিবা কিবি অংকিত কৰি বা থু শিকা বা তামোলৰ খাই পিক পেলাই এনেকুৱা ধৰণৰ যাতে নহয় সেইটো কথাত সেইটোৱে আমাৰ জনগণ সচেতন সজাগ নহ'লে আমাৰ সৌন্দৰ্যতাটো কেনেকৈ আমি সংৰক্ষণ হ'ব সৌন্দৰ্যতাটো ৰক্ষাৰ ক্ষেত্ৰত জনগণে আমি চৰকাৰী নিদেখি নোৱাৰিম যদি জনগণৰ যেতিয়ালৈকে সজাগ সচেতন নহ'ব তেতিয়াহ্লে আমাৰ যিটো লক্ষ্য আছে আমাৰ যিটো প্ৰাপ্তিৰ আনন্দ হৈছে প্ৰাগ নিউজৰ মহানগৰীক সৰ্বাংগ সুন্দৰ কৰি তোলাত ৰাইজৰ সহযোগিতা বিচাৰি প্ৰচাৰ চলাই আহিছিল কি ক'লে গুৱাহাটীৰ সাংসদ কুইন উজাই ৰাজহুৱা স্থানত পিকালে জৰিমনা হয় জি এম চিয়ে জৰিমনা বিহিব পাৰে কিন্তু জি এম চিয়ে এই ক্ষেত্ৰত সফল হোৱা নাই তাৰ বিপৰীতে মুখাবিন্দা সভ্যলোকে মহানগৰীক কদৰ্য কৰাত মুঠেই কৃপণালী কৰা নাই ভিডিঅ' জাৰ্নেলিষ্ট পংকজ আৰু প্ৰসন্নৰ সৈতে ভাস্কৰজ্যোতি শৰ্মা আৰু ববিতা গগৈৰ ৰিপৰ্ট প্ৰাগ নিউজ